So hello everyone, very good morning to all of you and again welcome to our channel Adda247 NorthEast. So first of all to moi Adda247 NorthEastৰ সমূহ শিক্ষকৰ তৰফৰ পৰা আমাৰ সমূহ ছাত্ৰ ছাত্ৰী আৰু সমূহ ফ্যামিলি মেম্বাৰক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছো যে আজি আপোনালোকৰ ইমান মৰম আৰু ভাল পোৱাৰ বিনিময়ত আমি 50k that means 50,000 সাবস্ক্রাইবার গেইন কৰিবলৈ সক্ষম হলো। সো বন্ধুসকল আজি সেই উপলক্ষে সন্ধিয়া 6টা বজাত আপোনালোক সকলোৰ কাৰণে এটা ডাঙৰ দ্যাট মিন্স অসমৰ ইউটিউব হিষ্ট্ৰীত এটা ডাঙৰ এটা ইতিহাস ৰচনা কৰিবলৈ গৈ আছে Adda247 NorthEast সবতকে ডাঙৰ গিভৱে আজি সন্ধিয়া 6টা বজাত Adda247 NorthEastৰ ইউটিউব চেনেলত আপোনালোকে চকু ৰাখিব লাগিব আৰু কেনেকৈ আপোনালোকে এই গিভৱেৰ পৰা উপহাৰখন এভেইল কৰিব পাৰিব তাৰ কাৰণে আজি দুপৰীয়া 2 বজাত আমাৰ Adda247 NorthEastত মোৰ এটা সৰু সেশন আপোনালোকে ডেফিনেটলি চাই ল'ব লাগিব। সো বন্ধুসকল থ্যাংক ইউ সো মাচ আগেইন আৰু ষ্টে টিউনড উইথ আছ। আজি Adda247 NorthEastৰ অফিচিয়েল ইউটিউব চেনেল Adda247 NorthEastত আপোনালোক সকলোৱে চকু ৰাখক। দিনজোৰা কাৰ্যসূচী আছে। ধন্যবাদ সকলোকে। যিমান পাৰে ইনফৰমেশ্যনটো শ্বেয়াৰ কৰি দিয়ক আৰু আমাৰ চেনেলটো লাইক কৰক, সাবস্ক্ৰাইব কৰক আৰু শ্বেয়াৰ কৰি দিয়ক। এনেকৈ মৰম ভাল পোৱা আমাক দি থাকিব। ধন্যবাদ।